ৰাভাৰ আভা সৃষ্টিৰ প্ৰশান্ত পাৰত কৃষ্টিৰ কঠীয়াতলি জনকৰ হাতত নাঙল হিৰলোৎজন্মে সোণৰ সীতা কৃষ্টিৰ ভঁৰালত এইবোৰ মানিকী মধুৰী নিদ্ৰিতা চিত্ৰলেখা জাগে কণ্ঠত ভৈৰৱী লুইতৰ বুকুত ভাটিয়ালি সুৰ কৃষ্টিৰ বৰঘৰত জ্বলে সুৰৰ প্ৰদীপ পাহাৰী গাভৰুৱে নাচে নিজৰা পাৰত অসমৰ বুকুৱেদি বৈ যায় সুৰৰ মন্দাকিনী ধাৰা চিফুঙৰ সুৰে সুৰে নাচে নাচনী অসমীৰ চোতালত উৰে পাখিলাহী হাজাৰ পখিলা কামৰূপী নৃত্যৰ ছন্দত জাগে নটৰাজ মহাদেৱ মৰিসুটি কলঙৰ বুকুত ভাহে নাও সুন্দৰৰ কণ্ঠত জাগে শুদ্ধ সংগীতৰ মূৰ্ছনা পাহৰণীয়ে কথা কয় গুৰুদেৱ মগ্ন নৃত্য গীত সংগীত সাধনা দুচকুত জ্বলে বিপ্লৱ অগণি সমতা সাম্যবাদ আমাকো লাগে আমাৰো অন্তৰত আছে মুক্তিৰ স্পৃহা অগ্নিগড়ত জ্বলে চিতাজুই নিমাত চিফুং পোহৰে হেৰুৱালে পথ শোণিতপুৰত ৰাতিপুৱা কান্দিলে সুৰুজে স্তব্ধ হ'ল লুইত পাৰৰ স্পন্দন প্ৰাণৰ কৃষ্টিৰ বৰঘৰত নিবিড় নীৰৱতা পদূলিত এয়া হাজাৰ কণ্ঠৰ উচুপনি এটি সুৰ শেষ হ'ল এটি গীত মাৰ গ'ল স্তব্ধ হ'ল এটি জীৱন্ত ছন্দ ৰুদ্ধদ্বাৰ সুৰৰ দেউল ক্লান্ত নটৰাজ সমাধিস্থ আজি শোণিতপুৰত কৃষ্টিৰ কৰ্ণধাৰ স্থিততি ভীষ্মদেৱ গুৰুদেৱ দ্ৰোণাচাৰ্য নাই সব্যসাচী আমাৰ হাতত এয়া তোমাৰ গাণ্ডী স্তব্ধ চিফুঙত শুনা ধ্বনিত হয় নতুন সুৰ আমি একোজন একলব্য তোমাৰ প্ৰতিভাৰ আভাৰে উজ্জ্বল হওক আমাৰ সাধনাৰ পথ